এই কুৱেশ্যনটো পলিটেকনিক এণ্ট্ৰেন্স এক্সামৰ 2017ত আহিছিলে। এক্স কমা ফ'ৰ বিন্দুটো যদি মূল বিন্দুযুক্ত কেন্দ্ৰ আৰু 5 ব্যাসাৰ্ধৰ ওপৰত থাকে তেন্তে এক্সৰ মান উলিয়াব লাগে। এক্স কমা ফ'ৰ বিন্দুটো যদি মূল বিন্দুযুক্ত কেন্দ্ৰ, তাৰমানে আমাৰ বৃত্তটো, এই বৃত্তটো মানে কেন্দ্ৰটো হৈছে মূল বিন্দু, আৰু এই মূল বিন্দু এইডাল হৈছে ওৱাই ওৱাই ডেচ ৰেখা, আৰু এইডাল হৈছে এক্স এক্স ডেচ ৰেখা, আৰু ইয়াত মানে য'ত কটাকৰি কৰে তাক সেই মূল বিন্দু বুলি কয়, আৰু মূল বিন্দুটোৰ স্থানাংক হ'ল 0.0, আৰু ইয়াৰ কেন্দ্ৰটোৱে হৈছে এইটো মূল বিন্দুটো, আৰু আৰু এই বৃত্তটোৰ ব্যাসাৰ্ধ বুলি কৈছে 5, মানে 1, 2, 3, 4, 5, ওপৰলৈও 1, 2, 3, 4, 5, 1, 2, 3, 4, 5, 1, 2, 3, 4, 5 এক্সৰ মান উলিয়াব লাগে। এতিয়া এই বৃত্তটোত এক্স কমা ফ'ৰ বিন্দুটো আছে বুলি কৈছে, আৰু এক্স কমা ফ'ৰ বিন্দুটো ইয়াতে আছে মানে ওপৰতে, ওপৰত থকা মানে হৈছে ইয়াৰ ইয়াত থকা, আৰু পিছফালৰ কুটিটো হৈছে 4, আৰু এক্স মানে ভুজ, ভুজৰ মানটো আমি নাজানো, ভুজৰ মানটো হৈছে এইটো হৈছে এক্স, এক্সৰ মানটো আমি উলিয়াব লাগে। এক্স কমা ফ'ৰ মানে হৈছে প্ৰথমতে বিন্দুটো ইয়াৰ পৰা যোৱা বুলি কোৱা হয়, ইয়াৰ পৰা হিচাপ কৰে এক্স কমা ফ'ৰ। এতিয়া প্ৰথমতো আমি এইফালে গৈছেনে বাওঁফালে গৈছেনে সোঁফালে গৈছে আমি এতিয়ালৈকে গম পোৱা নাই, কিন্তু পিছফালে আছে এইটো 4, এই 4টোৰ পৰা আমি গম পাইছোঁ যে ই মানে ওপৰত গৈছে, হয় এফালে ওপৰত গৈছে নহয় এফালে ওপৰত গৈছে, এইফালে তললৈ অহা নাই, তললৈ হ'লে মাইনাছ হয়, গতিকে 4 হৈছে। আমি এতিয়া চাব পাৰোঁ ক'ত 4 হয়, 1, 2, 3 ইয়াত নহয়, সেইকাৰণে 1, 2, 3, 4 এইফালে হ'ব, এইফালে ইয়াৰ পৰা মূল বিন্দুটো ইয়ালৈকে কিমান ঘৰ হ'ব, 1, 2, 3, 3.4 হ'ব, আৰু এইফালেও হ'ব তেনেকৈ 1, 2, 3, 4 এইটো হ'ব, -1, -2, -3, -3.4 ফ'ৰ, গতিকে এক্সৰ ভেলুটো হ'ব +-3, তাৰমানে 3 এক্সটো প্লাছো হ'ব পাৰে মাইনাছো হ'ব পাৰে।